सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। গৃহ বিভাগৰ অনুমোদন পালে শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব নিলম্বিত এডিচি সুকন্যা বৰা, চাকৰিৰ পৰাও বৰ্খাস্ত হ'ব সুকন্যা, দুটাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিতকৈ অধিক ধন, বৰ্তমান গুৱাহাটী এৰি অন্য ঠাইলৈ যাব নোৱাৰিব সুকন্যা বৰা। সামেদ আলীৰ গুৱাহাটীৰ 4 ঠাইত আছে বিশাল সম্পত্তি, 31টা বিভিন্ন বেংকৰ পাছবুক জব্দ, চিএম ভিজিলেন্সৰ পানী টেংকি শ্বিলিঙতো ধনৰ সন্ধানত ভিজিলেন্সে চলাইছে অভিযান। IAS শেৱালি দেৱী শৰ্মাৰ জামিন নাকচ, বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিলে জামিন, SCERT পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ গোচৰত অভিযুক্ত শেৱালি দেৱী শৰ্মা, এতিয়াও কেন্দ্ৰীয় কাৰাগাৰত শেৱালি দেৱী শৰ্মাৰ লগতে 2 জি জোৱাই। সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা বিদ্যালয়ৰ অধ্যক্ষই জামিন পোৱাৰ পাছত উত্তপ্ত মৰাণহাট, নিলম্বিত শিক্ষক চিৰঞ্জিত ভট্টাচাৰ্যক কঠোৰ শাস্তি বিহাৰ দাবীত উত্তাল প্ৰতিবাদ, ৰাজপথত প্ৰতিবাদকাৰীৰে হতাহতি আৰক্ষীৰ। যোৰহাটৰ লিচুবাৰীত বিস্ফোৰিত হৈছিল গ্ৰেনেড, আৰক্ষীৰ সৈতে NIA বিস্ফোৰণৰ তদন্ত অব্যাহত, সেনা ছাউনীত সংঘটিত এটা ডাষ্টবিন চুচুৰময় হৈছিল এই বিস্ফোৰণত। নিজৰ মাটি ঘূৰাই পালে অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালে, এটা দালাল চক্ৰই পৰিয়ালৰ অজ্ঞাতে মাটি বিক্ৰী কৰিছিল আন এটা পৰিয়ালক, দিছপুৰৰ বৃহৎ ভূমি কেলেংকাৰীত এতিয়ালৈ 24 জনক গ্ৰেপ্তাৰ আৰক্ষী। নমস্কাৰ, এতিয়া বাতৰিলৈ আপোনালোকক স্বাগতম, ষ্টুডিঅ'ত মই প্ৰাঞ্চল, এতিয়া বিতং খবৰ। এডিচি সুকন্যা বৰাৰ গুপ্তধনৰ সন্ধানত তদন্তকাৰী দল, সুকন্যাৰ 2টাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিতকৈ অধিক ধন, এতিয়াও তথ্য আহিবলৈ বাকী আছে পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা, গৃহ বিভাগৰ অনুমোদন পালেই শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব নিলম্বিত এডিচি সুকন্যা বৰা, চাকৰিৰ পৰাও শীঘ্ৰে বৰ্খাস্ত হ'ব সুকন্যা বৰা, চিএম ভিজিলেন্সৰ তদন্তত সহযোগিতা কৰা নাছিল এইগৰাকী চতুৰ বিষয়াই, জেৰাত তদন্তকাৰী বিষয়াৰ ধমকত কান্দি কান্দি বহু কথাই ক'লে সুকন্যাই। ইতিমধ্যে সুকন্যাৰ বিৰুদ্ধে চলি আছে 2টাকৈ বিভাগীয় তদন্ত, সুকন্যাই প্ৰথমে সম্পত্তি ক্ৰয় কৰে পিতৃৰ নামত আৰু পৰৱৰ্তী সময়ত সেই সম্পত্তি দেউতাকৰ পৰা উপহাৰ হিচাপে নিজৰ নামত কৰি লয় সুকন্যাই। পাছপোৰ্ট সন্দৰ্ভত ব্যুৰ' অফ ইমিগ্ৰেশ্যনলৈ পত্ৰ প্ৰেৰণ কৰিছে চিএম ভিজিলেন্সে, বৰ্তমান গুৱাহাটী এৰি অন্য ঠাইলৈ যাব নোৱাৰিব সুকন্যা। আৰু সুকন্যা সন্দৰ্ভত এটাৰ পাছত আন এটা তথ্য আহি আছে সন্মুখলৈ, এডিচি সুকন্যা বৰাৰ গুপ্তধনৰ সন্ধানতেই তদন্তকাৰী দল এতিয়া জঁপিয়াই পৰিছে, সুকন্যাৰ 2টাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিতকৈ অধিক ধন, এতিয়াও তথ্য আহিবলৈ বাকী আছে পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা, গৃহ বিভাগৰ অনুমোদন পালেই শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব নিলম্বিত এডিচি সুকন্যা বৰা, চাকৰিৰ পৰাও শীঘ্ৰে বৰ্খাস্ত হ'ব সুকন্যা বৰা, চিএম ভিজিলেন্সৰ তদন্তত সহযোগিতা কৰা নাছিল এইগৰাকী চতুৰ বিষয়াই, জেৰাত তদন্তকাৰী বিষয়াৰ ধমকত কান্দি কান্দি বহু কথাই ক'লে এইগৰাকী সুকন্যাই। ইতিমধ্যে সুকন্যাৰ বিৰুদ্ধে চলি আছে 2টাকৈ বিভাগীয় তদন্ত, সুকন্যাই প্ৰথমে নিজৰ পিতৃৰ নামত সম্পত্তি ক্ৰয় কৰে আৰু পিতৃৰ পৰা উপহাৰ স্বৰূপে সেইখিনি সম্পত্তি তেওঁ গ্ৰহণ কৰে। কি কৌশল এইগৰাকী চতুৰ বিষয়াৰ, নিজৰ নামত ক্ৰয় নকৰে সম্পত্তি, কাৰণ নিজৰ নামত ক্ৰয় কৰিলেই সেই সম্পত্তিৰ ওপৰত বহুখিনি তথ্য প্ৰমাণৰ কথা থাকিব, সেই সম্পত্তিৰ কৰৰ কথা থাকিব, বা ইমানখিনি ধন ক'ৰ পৰা আহিল সেই প্ৰসংগ থাকিব, আৰু সেইবোৰ বিষয়ৰ পৰা হাত সাৰিবলৈ, ইমান ধন ক'ৰ পৰা কেনেধৰণে আহিল সেইখিনি বিষয়ৰ যাতে তেওঁৰ তদন্তৰ আওতালৈ আহিব লগা নহয়, তাৰ বাবে পিতৃৰ নামত তেওঁ সেই সম্পত্তি ক্ৰয় কৰিছিল, পিতৃয়ে ক্ৰয় কৰা দেখুৱাইছিল আৰু পিতৃৰ পৰা উপহাৰ হিচাপে তেওঁ লাভ কৰা দেখুৱাইছিল। সুকন্যাৰ কুকাণ্ডৰ কথা কৈ থাকিলেও উৰকে নপৰিব, তাৰ পাছত আন এটা কুকাণ্ড ফাদিল হৈছে, বিভিন্ন প্ৰকাৰে এওঁ হস্তগত কৰিছে মাটি সম্পত্তি, মাটি সম্পত্তিৰ নামত কি কি যে কৰা নাই, মৰিগাঁৱত আছে 17 বিঘা 2 লেচা ভূমি, গুৱাহাটীৰ 5 ঠাইত বিশাল মাটি সম্পত্তি আছে এইগৰাকী সুকন্যাৰ, আমিনগাঁৱত বিশাল মাটি সম্পত্তি আছে, অৱসৰ বিনোদনত তেওঁ বৃহৎ ধন ব্যয় কৰে, মুঠতে
সম্পত্তিৰ তালিকাৰ কথা কৈ থাকিলে ৰকে নপৰিব বিলাখী ফ্লেটত উদ্ধাৰ হৈছে কোটি কোটি টকাৰ সামগ্ৰী লাখ টকীয়া আমদানিকৃত বাচন বৰ্তনো ইতিমধ্যে জব্দ হৈছে আমি পুনৰবাৰ জনাইছো আপোনালোকক সুকন্যাৰ মাটি সম্পত্তিৰ তালিকা বৃহৎ তালিকা এয়া মৰিগাঁৱত সুকন্যাৰ আছে সোতৰ বিঘা দুই লেচা ভূমি আমিনগাঁও আৰু গুৱাহাটী মহানগৰতো আছে বিশাল মাটি সম্পত্তি গুৱাহাটীৰ হাতীগাঁও দক্ষিণ শৰণীয়া জয়ানগৰ কাহিলীপাৰাত আছে বিশাল মাটি সম্পত্তি দেশৰ বিভিন্ন প্ৰান্তত অৱসৰ বিনোদনত সুকন্যাই ব্যয় কৰিছিল বৃহৎ ধন জয়ানগৰৰ বিলাসী ফ্লেটৰ পৰা চি এম ভিজিলেন্সে উদ্ধাৰ কৰিছে কোটি কোটি টকাৰ সামগ্ৰী আঠ লাখ টকীয়া কেইবাযোৰ আমদানিকৃত মেখেলা চাদৰো জব্দ কৰা হৈছে লাখ টকীয়া আমদানিকৃত বাচন বৰ্তনো জব্দ কৰা হৈছে এতিয়ালৈকে সুকন্যাই আৰক্ষীক দিয়া নাই কোনো বেংক লকাৰৰ তথ্য এছ বি আই এইচ ডি এফ চি আৰু পাঞ্জাব নেশ্যনেল বেংকত আছে সুকন্যাৰ একাউণ্ট যাৰ বাবে সুকন্যাৰ একাউণ্ট থকা তিনিটা বেংকলৈ পত্ৰ লিখিছে ভিজিলেন্সে যিহেতু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে এইগৰাকী সুকন্যাই কোঁৱে বাৱে কেৱল সম্পত্তিৰ পাহাৰ গঢ়িছিল বিশাল সম্পত্তিৰ অধিকাৰী হৈছিল আৰু এওঁ কি কৌশল অৱলম্বন কৰিছিল সেইখিনি আমি ইতিমধ্যে জনাইছোঁ এওঁ নিজৰ পিতৃৰ নামত মাটি ক্ৰয় কৰিছিল পিতৃৰ নামত মাটি ক্ৰয় কৰি সেইখিনি পিতৃৰ পৰা উপহাৰ স্বৰূপে পোৱা দেখুৱাইছিল আৰু বহু কৌশল অৱলম্বন কৰিছিল মুঠতে এটাৰ পাছত আন এটা কৌশল অৱলম্বন কৰিছিল যাতে এওঁ ক'লা ধন যে লগত ৰাখিছে বৃহৎ অংকৰ পুঁজি বৃহৎ অংকৰ ধন যে দুৰ্নীতি সহকাৰে দুৰ্নীতিগ্ৰস্ত ৰূপত তেওঁ নিজৰ হাতত ৰাখিছে সেইখিনি যাতে পোহৰলৈ নাহে সেয়েহে এনেধৰণৰ কৌশল ৰচনা কৰি তেওঁ ৰাজ্যৰ চৰকাৰৰ পৰা অথবা কৰ বিভাগৰ পৰা আঁতৰত থকাৰ এক বিশেষ ফন্দি ৰচনা কৰিছিল যাতে কোনেও তেওঁক ধৰা পেলাব নোৱাৰে আৰু সেই ধৰা পেলাব নোৱাৰাৰ প্ৰৱণতাৰ ফলত এইগৰাকী সুকন্যাৰ বহুখিনি নামে বেনামী সম্পত্তি থকাৰ কথা এতিয়া তথ্য পোহৰলৈ আহিছে আৰু হয়তো আগন্তুক দিনত কেঁচু সান্দোতে সাপ ওলাব আৰু হয়তো বিশাল সম্পত্তি এইগৰাকী সুকন্যাৰ উদ্ধাৰ হ'ব পাৰে আনফালে লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীৰ সম্পত্তি দেখিও হতবাক হৈ পৰিছে চি এম ভিজিলেন্স এটাৰ পিছত আনটো সম্পত্তিৰ তথ্য পোহৰলৈ আহিছে সামেদ আলীৰ দক্ষিণ শৰণীয়াত আছে সুবিশাল অট্টালিকা অট্টালিকাৰ গাতে লাগি আছে এটা এপাৰ্টমেণ্ট এপাৰ্টমেণ্টত সামেদ আলীৰ আছে চাৰিটা অত্যাধুনিক ফ্লেট জোনালীত আছে অন্য এটা ফ্লেট সৰু মটৰীয়াত আছে আন এটা তিনিমহলীয়া প্ৰসাদ মহানগৰীৰ খাওগছিটো আছে মাটি সম্পত্তি বৰাকভেলীটো সামেদ আলীৰ সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে সামেদৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছে 31খন বিভিন্ন বেংকৰ পাছবুক এই মুহূৰ্তলৈ সামেদ আলীয়ে জনোৱা নাই বেংক লকাৰৰ তথ্য লকাৰত বহু পৰিমাণৰ নগদ ধন থকাৰ সন্দেহ কৰিছে চি এম ভিজিলেন্সে পানী টেংকি চিলিঙতো ধন বিচাৰি অভিযান চি এম ভিজিলেন্সৰ অন্য ব্যক্তিৰ নামত সামেদ আলীয়ে ক্ৰয় কৰি ৰাখিছে কেইবাখনো বিলাসী বাহন সামেদৰ পাছপৰ্টত বহুকেইখন বিদেশ ভ্ৰমণৰ তথ্য পাইছে ভিজিলেন্সৰ তদন্তত কোনো সহযোগিতা কৰা নাই এইগৰাকী সামেদ আলীয়ে যিসমূহ জিলাত কাৰ্যনিৰ্বাহ কৰিছিল সেইসমূহ জিলাৰ সংশ্লিষ্ট কৰ্তৃপক্ষলৈ চি এম ভিজিলেন্সে পত্ৰ প্ৰেৰণ কৰিছে এফালে সুকন্যা বৰা আনফালে সামেদ আলী দুয়োগৰাকীৰে এতিয়া নামে বেনামে সম্পত্তি উদ্ধাৰ হ'বলৈ ধৰিছে কিমান ব্যাগুম এওঁলোকে কেলেংকাৰী সংঘটিত কৰিছিল দুৰ্নীতি সংঘটিত কৰিছিল এটা এটাকৈ সকলো পোহৰলৈ আহিছে এওঁলোকৰ দুৰ্নীতি কেলেংকাৰীৰ যি আখ্যান সেই আখ্যান শুনি সকলোৰে চকু কপালত উঠিছে ইমান ভয়ংকৰভাৱে এওঁলোকে এইবোৰ কাম কৰিছিল সকলো মানুহক একাষৰীয়া কৰি নিজৰ পৈতৃক সম্পত্তি বা নিজৰ ব্যক্তিগত সম্পত্তি বৃদ্ধি কৰাৰ চেষ্টা কৰিছিল পৈতৃক সম্পত্তি বুলিবলৈ এওঁলোকৰ একোৱেই নাই কেৱল ব্যক্তিগত সম্পত্তি এওঁলোকে দুৰ্নীতিৰে সৰকাই বিশাল সম্পত্তিৰ অধিকাৰী হ'বলৈ সক্ষম হৈছিল সম্পত্তিৰ পাহাৰ গঢ়িবলৈ সক্ষম হৈছিল আৰু এই বিয়াগুম দুৰ্নীতি সংঘটিত কৰা এজন এজনকৈ এতিয়া বিষয়া জালত পৰি আছে সুকন্যা বৰাৰ পাছত এইবাৰ লোক নিৰ্মাণ বিভাগৰ এইগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা যিগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তাই নিজৰ সম্পত্তিৰ এই বাস্তৱ ৰূপটো যেতিয়া সন্মুখলৈ আহিল তেতিয়া স্বাভাৱিকতেই তেওঁৰ পৰিয়ালৰ লোকসকলো হতবাক হৈ পৰিল আন একাংশ লোক যিসকল দূৰত থকা দূৰণিত থকা পৰিয়ালৰ লোক তেওঁলোকো হতবাক হৈ পৰিছে এটাৰ পিছত আনটো সম্পত্তিৰ তথ্য পোহৰলৈ আহিছে সামেদ আলীৰ দক্ষিণ শৰণীয়াত আছে সুবিশাল অট্টালিকা অট্টালিকাৰ গাতে লাগি আছে এটা এপাৰ্টমেণ্ট এপাৰ্টমেণ্টত সামেদ আলীৰ আছে চাৰিটা অত্যাধুনিক ফ্লেট জোনালীত আছে অন্য এটা ফ্লেট সৰু মটৰীয়াত আছে আন এটা তিনিমহলীয়া প্ৰসাদ মহানগৰীৰ খাওগুচিটো আছে মাটি সম্পত্তি বৰাকভেলীটো সামেদ আলীৰ সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে সামেদৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে 31খন বিভিন্ন বেংকৰ পাছবুক এই মুহূৰ্তলৈ সামেদ আলীয়ে জনোৱা নাই বেংক লকাৰৰ তথ্য লকাৰত বহু পৰিমাণৰ নগদ ধন থকাৰ সন্দেহ কৰিছে চি এম ভিজিলেন্সে
পানী টেংকি সিলিঙতো আনকি ধন বিচাৰি অভিযান চলাইছে চিএম ভিজিলেন্সে। অন্য ব্যক্তিৰ নামত সামেদ আলীয়ে ক্ৰয় কৰি ৰাখিছে কেইবাখনো বিলাসী বাহন। সামেদৰ পাছপোৰ্টত বহুকেইখন বিদেশ ভ্ৰমণৰ তথ্য পাইছে ভিজিলেন্সৰ তদন্তত কোনো সহযোগিতা কৰা নাই এগৰাকী সামেদ আলীয়ে। যিসমূহ জিলাত কাৰ্যনিৰ্বাহ কৰিছিল সেইসমূহ জিলাৰ সংশ্লিষ্ট কৰ্তৃপক্ষলৈ চিএম ভিজিলেন্সে ইতিমধ্যেই পত্ৰ প্ৰেৰণ কৰিছে। সামেদ আলীৰ সম্পত্তিৰ তালিকা দেখিলে চকু কপালত উঠিব আপোনাৰ। সুকন্যা বৰাৰ দৰে বিশাল সম্পত্তিৰ গৰাকী এগৰাকী সামেদ আলী। গুৱাহাটীত চাৰি ঠাইত বিশাল অট্টালিকা আৰু ভূমি আছে এগৰাকী সামেদ আলীৰ। গুৱাহাটীৰ গান্ধীবস্তিত আছে দুটা বিশাল অট্টালিকা। সৰুমতৰীয়া জোনালীত আছে বিশাল পৰিমাণৰ মাটি সম্পত্তি। কৰিমগঞ্জত দীৰ্ঘ সময় ধৰি চাকৰি কৰিছিল সামেদ আলীয়ে। 2022 বৰ্ষত কৰিমগঞ্জৰ পৰা অৱসৰ লৈছিল অভিযন্তাগৰাকীয়ে। করিমগঞ্জত কাম করে থাকতেও নামে বেনামে ঘটিছিল সম্পত্তি এগারী সামেদ আলিয়ে। লোক নির্মাণ বিভাগের পথ নির্মাণ বিভাগের দায়িত্বত আছিল কার্যবাহী অভিযন্তাজন। হাফলঙতো চাকরি করেছিল দুর্নীতিগ্রস্ত সামেদ আলিয়ে। নামে বেনামে বিশাল সম্পত্তির গড়ী এগারী সামেদ আলী। কবলে আর একো ভাষা নোহা হয়েছে কারোরে, কারণ সামেদ আলীর সম্পত্তির পাহাড় দেখি সকল হতবাক হয়ে পড়েছে। উচ্চর সুবুরিয়া হতবাক, আনকি দূর সম্পর্কীয় ব্যক্তি সকল হতবাক। বহু দূর সম্পর্কীয় ব্যক্তিয়ে এওঁ যে এনে ধরনের অজস্র সম্পত্তি আছে সেয়া গম পোৱা নাছিল। কাষত থকা ওচৰ চুবুৰীয়া গম পোৱা নাছিল। ওচৰ চুবুৰীয়া কেৱল অট্টালিকা দেখিছিল, কিন্তু তেওঁ যে ইমান ঠাইত মাটি ক্ৰয় কৰি ধৰিছে, ইমান যে অট্টালিকা আছে তেওঁৰ, সিমানখিনি তথ্যই নাছিল কাৰো হাতত। মুঠতে দুৰ্নীতি আৰু দুৰ্নীতি, কেৱল দুৰ্নীতিৰ টকাৰে লুতুৰি পুতুৰি হোৱা এইসকল বিষয়া কৰ্মচাৰীয়ে কেনেধৰণে সম্পত্তিৰ পাহাৰ গঢ়িছে তাৰ জল জল পথ পথ উদাহৰণ আমি দেখুৱাইছোঁ। ইয়াৰ মাজতে আন এক ডাঙৰ খবৰ, আই এ এছ শেৱালী দেৱী শৰ্মাৰ জামিন নাকচ কৰা হৈছে। বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিছে জামিন। এছ চি ই আৰ টি পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত শেৱালী দেৱী শৰ্মা বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে। শেৱালী দেৱী শৰ্মা সমগ্ৰ কেলেংকাৰীত নাম সাঙুৰ খাই গ্ৰেপ্তাৰ হৈছিল এছ চি ই আৰ টিৰ বহু বিষয়া কৰ্মচাৰীৰ লগতে আৰ টি আই কৰ্মী সাংবাদিক। আৰু সেই শেৱালী দেৱী শৰ্মাৰেই জামিন এতিয়া নাকচ কৰা হৈছে। বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিছে জামিন। এছ চি ই আৰ টি পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত শেৱালী দেৱী শৰ্মা বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে। শেৱালী দেৱী শৰ্মা আৰু বহু খবৰ আছে, জনাই থাকিম বিৰতিৰ পাছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। सरताज हूं मैं, शहर से गांव तक सड़कों का मोहताज हूं मैं। आ रहा हूं मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूं। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আপুনি চাইছে বিয়লিৰ খবৰ। এবাৰ বৰঝাৰ বিমানবন্দৰত অথন্তৰৰ সন্মুখীন বলিউডৰ সংগীত শিল্পী অৰিজিৎ সিং। অনুৰাগীৰ ভিৰৰ বাবে পত্নীক বিচাৰি গাড়ীৰ পৰা নামি আহিবলগীয়া হ'ল অৰিজিৎ সিং। ভিৰৰ মাজত বহু সময় হেৰাই থাকিল অৰিজিতৰ পত্নী। আজি গুৱাহাটীত আছে অৰিজিতৰ সংগীতানুষ্ঠান। সংগীতানুষ্ঠানৰ বাবে কলকাতাৰ পৰা সপত্নীক বিমানযোগে গুৱাহাটীত উপস্থিত অৰিজিৎ সিং। অৱশ্যে কিছু সময় পাছতেই পত্নীক বিচাৰি পাই গন্তব্যস্থান অভিমুখে পুনৰ ৰাওনা হয় অৰিজিৎ সিং। ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক বৰঝাৰ বিমানবন্দৰৰ। আজি কিছু অথন্তৰৰ সন্মুখীন হয় জনপ্ৰিয় সংগীত শিল্পীগৰাকী।
শোণিতপুৰত হাতী মানুহৰ সংঘাতক লৈ উদ্বিগ্ন কেন্দ্ৰ অসম চৰকাৰলৈ পত্ৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ মুখ্য সচিব আৰু বন বিভাগলৈ পত্ৰ প্ৰেৰণ কৰিছে বিষয়টো পৰ্যালোচনা কৰি উত্তৰ দিয়াৰ নিৰ্দেশনা দিয়া হৈছে আৰ টি আই কৰ্মী দিলীপ নাথে অভিযোগ দিছিল প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ক বনাঞ্চল বেদখলৰ বাবে হাতী মানুহৰ সংঘাতৰ অভিযোগ উত্থাপন কৰিছে তেওঁ একেটা বিষয়ত পত্ৰ প্ৰেৰণ কেন্দ্ৰীয় পৰিৱেশ বন আৰু জলবায়ু মন্ত্ৰালয়ৰ নৱেম্বৰ মাহত অসম চৰকাৰ বন বিভাগক দিছিল পত্ৰ শোণিতপুৰত হাতী মানুহৰ সংঘাতক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ অসম চৰকাৰলৈ পত্ৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ মুখ্য সচিব আৰু বন বিভাগলৈ প্ৰেৰণ কৰিছে পত্ৰ বিষয়টো পৰ্যালোচনা কৰি উত্তৰ দিয়াৰ নিৰ্দেশনা দিয়া হৈছে অসমৰ ভিতৰতে সবাতোতকৈ শোণিতপুৰ জিলাতেই হাতী আৰু মানুহৰ সংঘাত বৃদ্ধি আৰু সবাতোতকৈ বনাঞ্চল বেছি ধ্বংস হৈছে শোণিতপুৰ জিলাতেই এই গোটেই ঘটনাটোক লৈ পেলাই ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী কাৰ্যালয়লৈ লগতে ৰাষ্ট্ৰপতি আৰু কেন্দ্ৰীয় বনমন্ত্ৰীলৈ মই এখন পত্ৰ প্ৰেৰণ কৰিছিলোঁ যে এই পত্ৰখনত মই এই কথাটো উল্লেখ কৰিছিলোঁ যে শোণিতপুৰ জিলাত সবাতোতকৈ হাতী আৰু মানুহৰ সংঘাত বৃদ্ধি লগতে শোণিতপুৰ জিলাত অভয়াৰণ্য সবাতোতকৈ ধ্বংস হৈছে যাৰ পৰিণতিত হাতী আৰু মানুহৰ সংঘাত বৃদ্ধি হৈ গৈ আছে এই গোটেই ঘটনাটোৰ ওপৰত ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তাৎক্ষণিকভাৱে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ পত্ৰখন পোৱাৰ 7-8 দিনৰ পিছতেই অসমৰ চিফ ছেক্ৰেটেৰী ফৰেষ্ট মিনিষ্টাৰ প্ৰিন্সিপাল ছেক্ৰেটেৰী সকলোকে তাৎক্ষণিকভাৱে শোণিতপুৰ জিলাত হাতী আৰু মানুহৰ সংঘাত বৃদ্ধি হোৱা মূল কাৰণটো উদঘাটন কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক নিৰ্দেশ দিছে শেহতীয়া আলফা স্বাধীনৰ গ্ৰেনেড বিস্ফোৰণ ডিজিপিক ভাবুকি সন্দৰ্ভত কেতবোৰ তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আলফা স্বাধীনত কুটাঘাটৰ খবৰ সাংবাদিকে অধিক প্ৰচাৰ কৰিলে ৰাজ্যখনৰহে ক্ষতি হ'ব বুলি কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এনে ঘটনা স্বাভাৱিক নিজৰ অস্তিত্ব প্ৰতিপন্ন কৰাৰ বাবে বছৰি 2-3 এনে ঘটনা আলফা স্বাধীনে কৰি থাকে তাত চিন্তা কৰিবলগীয়া বা নতুনত্ব একো নাই আলফা স্বাধীনে ডিজিপিক দিয়া ভাবুকি সন্দৰ্ভতো তীৰ্যক মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এইবোৰ কথাও সাধাৰণ এই কথাবোৰত অধিক গুৰুত্ব নিদিবলৈ সংবাদ মাধ্যমক অনুৰোধ জনাই মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্যখনলৈ আহিবলগীয়া বিনিয়োগকাৰীৰ ওপৰত এনে কথাই বিৰূপ প্ৰভাৱ পেলায় ওপৰত 1-2 আলফাই সৰু সুৰা আক্ৰমণ অসমত কৰে তেওঁলোকে নিজৰ অস্তিত্বটোৰ কাৰণে 2-3 কৰে এতিয়া মইতো বাৰে বাৰে এটাই কথা ক'ম যে যিমানে আমি অসমত কিবা এটা খেলি মেলি কৰিম অসমৰ ইকনমিটো সিমানে পিছুৱাই যাব গতিকে এই কামবিলাক ভাল নহয় আৰু মই আশা কৰোঁ যে এইবিলাক বন্ধ হ'ব যোৰহাটৰ লিচুবাৰীত বিস্ফোৰিত হৈছিল গ্ৰেনেড এক সূত্ৰত প্ৰকাশ পাইছে এই তথ্য যোৰহাটৰ সেনা চাউনীত বৃহস্পতিবাৰে হৈছিল বিস্ফোৰণ সেনা চাউনী পকীবেৰৰ ভিতৰফালে থকা এটা ডাষ্টবিন চুচুৰময় হৈছিল বিস্ফোৰণত বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে আৰক্ষীৰ সৈতে NIAই বিস্ফোৰণৰ তদন্ত অব্যাহত ৰাখিছে আৰু তদন্তত পোহৰলৈ আহিছে যোৰহাটৰ লিচুবাৰীত গ্ৰেনেড বিস্ফোৰিত হৈছিল অৱশ্যে এটা সূত্ৰৰ তৰফৰ পৰাহে এই কথা কোৱা হৈছে আনুষ্ঠানিকভাৱে এতিয়াও ঘোষণা কৰা হোৱা নাই বৰ্তমান নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে তদন্ত চলাই আছে ইফালে তিনিচুকীয়া শিৱসাগৰ আৰু যোৰহাটত ধাৰাবাহিক বোমা বিস্ফোৰণৰ পাছত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ আলফা স্বাধীনৰ সংবাদ মাধ্যমলৈ কেপ্টেইন ৰুমেল অসম স্বাক্ষৰিত পত্ৰ প্ৰেৰণ কৰি জি পি সিঙক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে পুনৰ এবাৰ আলফা স্বাধীনৰ ইয়াৰ বিবৃতি এইবাৰ প্ৰত্যাহ্বানজনক বিবৃতি ইয়াৰ পূৰ্বেও ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙলৈ সতৰ্কবাণী জাৰি কৰিছিল আলফা স্বাধীনে আৰু সেই সময়তো অৰ্থাৎ 10 ডিচেম্বৰত যিখন পত্ৰ আহিছিল সেই পত্ৰখনতো তেওঁলোকে কৈছিল যে তিনিচুকীয়া আৰু শিৱসাগৰ জয়সাগৰৰ বিস্ফোৰণ একমাত্ৰ অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ দাম্ভিকতা ভংগ কৰিবলৈ সংঘটিত কৰা বিস্ফোৰণ তাৰ পাছত পুনৰ আন এক বিবৃতি আহিছে আৰু তাত তেওঁলোকে আটাইকেইটা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি অৰ্থাৎ তিনিচুকীয়া শিৱসাগৰ আৰু যোৰহাটৰ ধাৰাবাহিক বোমা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ দিছে সংবাদ মাধ্যমলৈ কেপ্টেইন ৰুমেল অসম স্বাক্ষৰিত পত্ৰ প্ৰেৰণ কৰি জি পি সিঙক প্ৰত্যাহ্বান জনাইছে আলফা স্বাধীনে চৰকাৰী ঋণক লৈ চিন্তা কৰিবলগীয়া একো নাই চৰকাৰে পৰিশোধ কৰিব চৰকাৰে লোৱা ঋণ চৰকাৰৰ ঋণৰ বাবে আন কোনো লোকলৈ বেংকৰ নটিচ অহা নাই বুলি মুখ্যমন্ত্ৰীয়ে কয় প্ৰতিজন মানুহৰ ওপৰত ঋণৰ বোজা আছে বুলি কৈ অহাটো সাহিত্যিকৰ ভাষা বুলিহে কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে
উল্লেখযোগ্য যে শেহতীয়াকৈ চৰকাৰে বহু হাজাৰ কোটি টকা ঋণ লোৱাৰ অভিযোগ উত্থাপন সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত এনেদৰে কটাক্ষ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ধাৰৰ বুজাটোতো মোৰ মূৰত বুজা নাই, আপোনাৰ মূৰত বুজা আছে, আপুনি ধাৰ মাৰিব, মোৰ ধাৰটো মই ধুনীয়াকৈ মাৰি আছো, মোৰ মূৰতটো কোনো টেনচন নাই। সেইটো কৰ, আপোনাৰ ঘৰত আছে নেকি কিবা বুজা? এইবিলাক সাহিত্যিকে লিখা বস্তু, কাৰ মূৰৰ ওপৰত বুজা আছে? নিজে বেংকৰ পৰা লোৱাখিনিয়ে নিজৰ বুজা, বাকীখিনিতো চৰকাৰৰ বুজা, চৰকাৰে মাৰি থাকিব। এইটোতো এনে এটা লিখা, এনে প্ৰত্যেকগৰাকীৰ মূৰত বুজা, প্ৰত্যেকগৰাকীক বেংকে নটিছ দিয়ে নেকি? এইবিলাক এনে লিখা কথা, এইবিলাক কথা মই নাভাবোঁ যে এইবিলাক কথা আজিকালি মানুহে ভাল পায়। মই ন্যায়াধীশ, কিন্তু তাৰপিছতো মই অসহায়। কৰ্মক্ষেত্ৰত মোৰ ওপৰত যৌন নিৰ্যাতন হৈছে, মই নিজকে ন্যায় দিব পৰা নাই, আনক কেনেকৈ ন্যায় দিম? আদালত চলি থাকোঁতেই মই নিগৃহীত হৈছোঁ। এগৰাকী জিলা বিচাৰপতিয়ে সাংগু পাংগুৰ সৈতে মিলি মোক যৌন নিৰ্যাতন চলাইছে। নিশা জিলা বিচাৰপতিৰ ঘৰলৈ অকলে যাবলৈ দি মোক বাৰম্বাৰ জোৰ দিয়া হৈছিল। বাৰম্বাৰ যৌন নিৰ্যাতনৰ বলি হোৱাৰ পাছত আভ্যন্তৰীণ তদন্ত কমিটিত অভিযোগ দিও ন্যায় পোৱা নাছিল ভুক্তভোগী ন্যায়াধীশে। আনকি এলাহাবাদ উচ্চ ন্যায়ালয়ত অভিযোগ দিয়াৰ পাছতো গা লৰা নাছিল কোনো এটা পক্ষৰ। কাৰো পৰা ন্যায় নোপোৱাৰ পাছত ভুক্তভোগী মহিলা ন্যায়াধীশে ঘটনাৰ বিৱৰণী দি পত্ৰ লিখিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ। তাৰ পাছতে দিগজুৰি চৰ্চিত হ'ল মহিলা ন্যায়াধীশগৰাকী। উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা ন্যায়াধীশগৰাকীৰ এই পত্ৰ ইতিমধ্যেই ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। সেই পত্ৰ পোৱা মাত্ৰকে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ পৰা ঘটনাৰ প্ৰতিবেদন বিচাৰিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। মুখ্য ন্যায়াধীশৰ পত্ৰৰ পাছতেই হাহাকাৰ লাগিছে এতিয়া উত্তৰ প্ৰদেশৰ ন্যায় ব্যৱস্থাত। আমি পুনৰ জনাইছোঁ, এজন ন্যায়াধীশে এইখিনি পত্ৰ লিখিছে, এই পত্ৰত সকলো কথা স্পষ্ট হৈছে। এগৰাকী জিলা বিচাৰপতিয়ে সাংগু পাংগুৰ সৈতে মিলি তেওঁক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰিছে। অতি আচৰিত, জিলা বিচাৰপতিয়ে সাংগু পাংগুৰ সৈতে মিলি যৌন নিৰ্যাতন চলাইছে এগৰাকী ন্যায়াধীশক, তাতকৈ আৰু উদ্বেগজনক কি হ'ব পাৰে? সেই পত্ৰখনে এতিয়া সমগ্ৰ দেশ জোকাৰি গৈছে। তেওঁ কি কি লিখিছে মই পুনৰবাৰ কৈ দিছোঁ, মই ন্যায়াধীশ কিন্তু তাৰপিছতো মই অসহায়। কৰ্মক্ষেত্ৰত মোৰ ওপৰত যৌন নিৰ্যাতন হৈছে, মই নিজকে ন্যায় দিব পৰা নাই, আনক কেনেকৈ ন্যায় দিম? আদালত চলি থাকোঁতেই মই নিগৃহীত হৈছোঁ। এগৰাকী জিলা বিচাৰপতিয়ে সাংগু পাংগুৰ সৈতে মিলি মোক যৌন নিৰ্যাতন চলাইছে। নিশা জিলা বিচাৰপতিৰ ঘৰলৈ অকলে যাবলৈ মোক বাৰম্বাৰ জোৰ দিয়া হৈছিল। বাৰম্বাৰ যৌন নিৰ্যাতনৰ বলি হোৱাৰ পাছত আভ্যন্তৰীণ তদন্ত কমিটিত অভিযোগ দিও ন্যায় পোৱা নাছিল ভুক্তভোগী ন্যায়াধীশে। আনকি এলাহাবাদ উচ্চ ন্যায়ালয়ত অভিযোগ দিয়াৰ পাছতো গা লৰা নাছিল কোনো এটা পক্ষৰ। কাৰো পৰা ন্যায় নোপোৱাৰ পাছত ভুক্তভোগী মহিলা ন্যায়াধীশে ঘটনাৰ বিৱৰণী দি পত্ৰ লিখিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ। তাৰ পাছতেই দেশজুৰি চৰ্চিত হ'ল এই মহিলা ন্যায়াধীশগৰাকী। উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা ন্যায়াধীশগৰাকীৰ এই পত্ৰ ইতিমধ্যেই ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। সেই পত্ৰ পোৱা মাত্ৰকেই এলাহাবাদ উচ্চ ন্যায়ালয়ৰ পৰা ঘটনাৰ প্ৰতিবেদন বিচাৰিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। আৰু বাতৰিত এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।